Rahul Gandhir ভ্রমণৰ পূৰ্বে অখান্ত মণিপুৰ চেলেঞ্জৰ যে আমাৰ হৰিটো বেয়া চেলেঞ্জৰ জিৰিবামত কুকি উগ্ৰপন্থীৰ গুলীচালনা কাছল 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 উগ্ৰপন্থীৰ গুলীত থকা হৰকা আৰক্ষীৰ বুলেট প্ৰুফ গাড়ী সোমবাৰে ৰাহুল গান্ধী উপস্থিত হোৱাৰ পূৰ্বে জিৰিবামৰ মেইটে বসতি প্ৰধান গুলাৰ থালত কুকি উগ্ৰপন্থীৰ টহল হাতত অত্যাধুনিক অস্ত্ৰ লৈ গাঁৱৰ মাজেৰে টহল দিয়া উগ্ৰপন্থী ৰুধিবলৈ আহি মুখা খুলি গ'ল আছাম ৰাইফলছৰ লগতে মণিপুৰ আৰক্ষীৰ কুকি উগ্ৰপন্থীয়ে গুলিয়াই থকা সৰকা কৰিলে আৰক্ষীৰ বুলেট প্ৰুফ গাড়ী উগ্ৰপন্থীৰ গুলিৰ মোকাবিলা কৰিব নোৱাৰি পিছ হুকি আহিল আৰক্ষীৰ লগত ৰাইফলছৰ জোৱান আৰক্ষী আৰু আছাম ৰাইফলছক ভেঙুচালি কৰি বীৰ দৰ্পে আঁতৰি গ'ল কুকি উগ্ৰপন্থী অসহায় হৈ কুকি উগ্ৰপন্থী আঁতৰি যোৱা দৃশ্য মোবাইলত বন্দী কৰিয়ে দায়িত্ব সামৰিলে আছাম ৰাইফলছ আৰু আৰক্ষীয়ে কুকি উগ্ৰপন্থীক মোকাবিলা কৰিব নোৱাৰি ৰাইজৰ ককৰ্থনাৰ মুখামুখি হ'ল আৰক্ষী আৰু আছাম ৰাইফলছৰ বিষয়া জোৱান অস্ত্ৰধাৰী উগ্ৰপন্থীৰ ভয়ত গাড়ীত সোমাই মোবাইলত দৃশ্য বন্দী কৰা আছাম ৰাইফলছৰ জোৱান আৰু বিষয়াই বন্দুকৰ কুন্দাৰে আক্ৰমণ কৰাৰ চেষ্টা কৰিলে গাঁৱৰ মহিলাক এই ঘটনাৰ পাছত দুজন কুকি উগ্ৰপন্থীক কৰায়ত্ত কৰি দুজন পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ জব্দ কৰাৰ দাবী মণিপুৰ আৰক্ষীৰ অৱশেষত লোকসভাৰ বিৰোধী দলপতি ৰাহুল গান্ধী জিৰিবামত উপস্থিত হোৱাৰ পূৰ্বে কোনোমতে আৰক্ষী আৰু আছাম ৰাইফলছে শান্ত কৰিলে জিৰিবামৰ পৰিস্থিতি ইম্ফলৰ পৰা বিশ্বজিৎ অহেন থেমৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ৰাহুল গান্ধীৰ ভ্ৰমণৰ পূৰ্বে অশান্ত মণিপুৰ জিৰিবামত কুকি উগ্ৰপন্থীৰ গুলীচালনা উগ্ৰপন্থীৰ গুলীত থকা সৰকা আৰক্ষীৰ বুলেট প্ৰুফ গাড়ী সোমবাৰে ৰাহুল গান্ধী উপস্থিত হোৱাৰ পূৰ্বে জিৰিবামৰ মেইটে বসতি প্ৰধান গুলাৰ থালত কুকি উগ্ৰপন্থীৰ টহল হাতত অত্যাধুনিক অস্ত্ৰ লৈ গাঁৱৰ মাজেৰে টহল দিয়া উগ্ৰপন্থী ৰুধিবলৈ আহি মুখা খুলি গ'ল আছাম ৰাইফলছৰ লগতে মণিপুৰ আৰক্ষীৰ কুকি উগ্ৰপন্থীয়ে গুলীয়াই থকা সৰকা কৰিলে আৰক্ষীৰ বুলেট প্ৰুফ গাড়ী উগ্ৰপন্থীৰ গুলীৰ মোকাবিলা কৰিব নোৱাৰি পিছ হুকি আহিল আৰক্ষীৰ লগত ৰাইফলছৰ জোৱান আৰক্ষী আৰু আছাম ৰাইফলছক ভেঙুচালি কৰি বীৰ দৰ্পে আঁতৰি গ'ল কুকি উগ্ৰপন্থী অসহায় হৈ কুকি উগ্ৰপন্থী আঁতৰি যোৱা দৃশ্য মোবাইলত বন্দী কৰিয়ে দায়িত্ব সামৰিলে আছাম ৰাইফলছ আৰু আৰক্ষীয়ে কুকি উগ্ৰপন্থীক মোকাবিলা কৰিব নোৱাৰি ৰাইজৰ ককৰ্থনাৰ মুখামুখি হ'ল আৰক্ষী আৰু আছাম ৰাইফলছৰ বিষয়া জোৱান অস্ত্ৰধাৰী উগ্ৰপন্থীৰ ভয়ত গাড়ীত সোমাই মোবাইলত দৃশ্য বন্দী কৰা আছাম ৰাইফলছৰ জোৱান আৰু বিষয়াই বন্দুকৰ কুন্দাৰে আক্ৰমণ কৰাৰ চেষ্টা কৰিলে গাঁৱৰ মহিলাক এই ঘটনাৰ পাছত দুজন কুকি উগ্ৰপন্থীক কৰায়ত্ত কৰি দুজন পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ জব্দ কৰাৰ দাবী মণিপুৰ আৰক্ষীৰ অৱশেষত লোকসভাৰ বিৰোধী দলপতি ৰাহুল গান্ধী জিৰিবামত উপস্থিত হোৱাৰ পূৰ্বে কোনোমতে আৰক্ষী আৰু আছাম ৰাইফলছে শান্ত কৰিলে জিৰিবামৰ পৰিস্থিতি ইম্ফলৰ পৰা
বিশ্বজিৎ অহেন থেমৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।